আজি আমি বঙাইগাঁও টাইমছ আহিছোঁ হোটেল জাহ্নবী আৰু ইয়াত আছে দুগৰাকী বিশেষ অতিথি। সেই বিশেষ অতিথিৰ লগত আমি কথা পাতিম, কিন্তু তাৰ আগতে জনাই দিওঁ তেওঁলোকে আহিছে এক বিশেষ উদ্দেশ্যলৈ। মোৰ নাম নিষ্ঠা কাশ্যপ। মই নিজৰ বিষয়ে কৈ ইমানতে ভাল নাপাওঁ। আজি আমাৰ নিষ্ঠাই তাইৰ প্ৰেমৰ কাহিনী শুনাব। তুমি ধুনীয়া বাহিৰে ভিতৰে। আৰু সপোনতো যেতিয়া মই তেওঁক দেখোঁ কেৱল এটাই প্ৰশ্ন কৰোঁ, কিয় কৰিলা মোৰ লগত এনেকুৱা? দ্য ছেভেন্থ ষ্ট্ৰিং নতুন এখন চিনেমা, কিছু বিষয়বস্তু ভিন্ন। আহক আমি সেই চিনেমাখনৰ বিষয়ে কিছু কথা পাতোঁ। আমাৰ লগত আজি আছে বাহাৰুল ইছলাম ডাঙৰীয়া আৰু তেওঁ জীয়ৰী বৰ্ষা বাহাৰ। বাহাৰুল দা, নতুন চিনেমা আহি আছে। অকল চিনেমা বুলি ক'লে এইখন অকল আপুনি সাধাৰণভাৱে বনোৱা চিনেমা নহয়, এইখনত এতিয়া আপোনাৰ আৱেগ জড়িত হৈ আছে, আপোনাৰ ছোৱালীজনী আছে, অকণমানি তাই আমাৰ কাৰণে বৰ্ষা জড়িত হৈ আছে, গোটেই ধন জড়িত আছে আৰু বুকুৰ ধন আছে। আচল কথা, চিনেমা এখন ডাইৰেকশ্যন হিচাপে মোৰ 3 নম্বৰ ডাইৰেকশ্যন আছেনে কোনোবা, হিয়াত এখন বনাইছিলোঁ, দেন ৰোদৰ চিঠি এখন বনোৱা হ'ল, তাৰপিছত এখন 3 নম্বৰ। মাজত শ্বৰ্ট ছবি বা চিৰিয়েলৰ কাৰণে বা কমিশ্যন প্ৰগ্ৰাম এইবিলাকতো আছে, মই নাটকৰ কথা কোৱা নাই, ছবি জগতৰ কথা। অ'কে, এইখন আচলতে খেল খেলমেই হৈ গ'ল। তাই যিটো কৈছে নহয় এবাৰ অলপ আগতে চাগে মিটিঙত ক'লে যে প্ৰথমতে তাই মোক এবাৰ ষ্টৰিটো ক'লে, তাইতো ষ্টৰি লিখে, তাই লেখা মেলা কৰে, লেখা মেলা কৰে, এদিন এটা গল্প দি ক'লে আব্বা এইখন মই নাটক কৰিম, তুমি পঢ়াচোন। তাৰপাছত মই পঢ়ি চালোঁ, পঢ়াৰ পাছত ভাবিলোঁ যে এইখন দেখোন, মই পিছদিনা ক'লোঁ যে এইখন শ্বৰ্ট ফিল্ম বনাব পাৰি, তাৰপিছত অঁ বঢ়িয়া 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 শ্বৰ্ট ফিল্ম। তাৰ আকৌ দুদিনমান পিছত লাগিলে অঁ গল্পটো সৰু বাট তাৰ আবেদনটো বা প্ৰয়োজনীয়তাটো বহুত বেছি, গতিকে মই ক'লোঁ যে এখন ছবি ফিচাৰ ফিল্মে বনাব পাৰি দেখোন। তাতে এক্সাইটেড হৈ গ'ল, বনাব পাৰি বনাব বনাব লাগে, তুমি স্ক্ৰিপ্ট বনোৱা বুলি ক'লে। প্ৰথমতে মই বনাবলৈ গ'লোঁ, তাৰপিছত লাগিল কাজিয়া দুজনৰ, আমাৰ তেওঁৰ এপ্ৰ'চটো বেলেগ, আজিৰ জেনেৰেশ্যন তেওঁলোক, আমাৰ জেনেৰেশ্যন বেলেগ, কাৰণ জেনেৰেশ্যন বাই জেনেৰেশ্যন সদায় গল্প কোৱাৰ ধৰণটো বেলেগ। চিনেমা মানে কি আৰু, গল্প কোৱা নহয়, ষ্টৰী টেইলাৰহে আমি, গতিকে আমি ষ্টৰী কোৱাৰ ধৰণটো বেলেগ, কাৰণ আমাৰ আগৰ চামটোৱে যেতিয়া চিনেমা বনাইছিল বা কাহিনী কৈছিলে তাত এটা মৰেল আছিলে, এনেকুৱা সত্যৰ সদায় জয়, অমুকৰ পৰাজয়, সদায় সঁচা কথা ক'বা, আহিও গৈছিলে এনে ভ্ৰং। কিন্তু লাহে লাহে আমাৰ জেনেৰেশ্যনটোত কি হ'ল যে আমি গল্প কওঁ, চিনেমাতে হওক বা নাটকতে হওক, গল্প কোৱাৰ লগে লগে আমি আমাৰ কথাটো কওঁ কিন্তু ডাইৰেক্ট মৰেলটো নকওঁ, সেই চৰিত্ৰটোৰ কোনোবা এটাৰ মাজত সোমাই থাকে নহয়। কিন্তু ইহঁতৰ জেনেৰেশ্যনটো কি, আজিৰ জেনেৰেশ্যনটোৱে এইটো নকয় যে হাৰ্ড কৰ ৰিয়েলিজিমটো আগবঢ়াই দিয়ে, কোন ভিলেইন কোন হিৰ' সেইটো দেখাব নোখোজে এওঁলোকে। আজিৰ স্মাৰ্ট আপডেটেড জেনেৰেশ্যনে এনেকুৱাকৈ বিচাৰে যে বাছ কোনো পক্ষ নিৰপেক্ষ এটা পৰিস্থিতিক দাঙি ধৰাটো তেওঁলোকৰ দায়িত্ব। এইখিনি বুজাতে মোৰ অলপ সময় লাগিছিলে, গতিকে 7 নম্বৰ নে 8 নম্বৰ ড্ৰাফ্টটো আল্টিমেটলি তাই আমি দুটা মিলি কৰিলোঁ, তাই বেছি কৰিছে, তাই যি ভাবিছে সেইটোকে কৰিছোঁ। মাধ্যম অলপ সলনি হোৱাৰ কাৰণে, ভিজুৱেল অলপ সলনি হোৱাৰ কাৰণে মই অলপ ইফাল ইফাল কৰিছোঁ, তেনেকৈ 7 ষ্ট্ৰিং হৈ গ'ল। এটা অগতানুগতিক বিষয় ন বৰষা, তোমাৰ লগত কথা পাতোঁ, তুমি সৰু ছোৱালী বা এটা বিষয়টো কিন্তু আগতে তেনেকুৱা ধৰণৰ চিনেমা বহুত প্ৰয়োজন আমাৰ সমাজত, যিটো মই চাইল্ড কাউন্সিলৰ হয় গতিকে মই সেই মেটাৰটো বহুত ভালদৰে বুজোঁ, আজিহে মই গম পালোঁ ঘটনাটো আপোনালোকৰ অলপমান, গতিকে সেই ঘটনাটো কেনেকৈ আহিল তোমাৰ মানে, তাকো 11ত পঢ়ি থাকোঁতে? বয়স বুলি নহয়, সেইটোৱে বহুত ছাড কথা যে ইমান কম বয়সৰ পৰাই আমি ইমানবোৰ বস্তু ন'টিচ কৰি থাকোঁ, আৰু মই সৰুৰ পৰাই এইবিলাক ন'টিচ কৰাৰ পিছত এটা সময়ত এনেকুৱা লাগিলে কি কিবা এটা বস্তু আছে যোনটো মই ক'ব বিচাৰোঁ, আৰু মই নিজৰ বুলি নহয় মোৰ নিজৰ ফ্ৰেণ্ডছকে হওক বা বহুতৰ পৰা ইমান শুনিব লগা হৈছিলে, কি বাছতে যোৱাৰ সময়ত হওক বা ৰিলেটিভছৰ কথাই হওক বা বহুত কিবা কিবি, আৰু মই এইটো বহুত ডিষ্টাৰ্বিং আছিলে মোৰ কাৰণেও, আৰু প্লাছ সেইটোৱে আৰু মই কিবা এটা ক'ব বিচাৰিছিলোঁ নিজৰ আৰ্ট
আৰ্টৰ থ্ৰুৱেদি। আৰু যিহেতু মই প্ৰথমতে নাটকৰ ভিতৰত মই ভাবিছিলোঁ কি মই নাটকে কৰি যাম, চিনেমাৰ কথা যিহেতু মই প্ৰথমতে ভবা নাছিলোঁ, মই ভাবিছিলোঁ নাটকতে মই নিজৰ যি খং আছে বা যি ক'বলগীয়া আছে মই নাটকৰ থ্ৰুৱেদি ক'বলৈ বিচাৰিছোঁ। কিন্তু যিহেতু চিনেমা বনিছে এতিয়া ৰিচটোও বেছি হ'ব চিনেমাৰ, আৰু আৰু ফৰ এভাৰ থাকি যাব বস্তুটোৰ, অঁ পাৰ্মানেণ্টলি থাকি যাব বস্তুটো, যোনো নাটক নাথাকিব পাৰে এইটো গেটটো থাকি যাব। আৰু সেইকাৰণে ইমান চাডলি যে ইমান কম বয়সত আইডিয়াটো আহিলে, আৰু সেইটোৱে ভাবিলোঁ কি যোনটো আছে ষ্টৰিটো মোৰ যোনটো ক'ব লগা বস্তুখিনি আছে, মই সেইটোৱে ভাবিলোঁ ষ্টৰিত কেনেকৈ টাৰ্ণ কনভাৰ্ট কৰি পেলাই কেনেকৈ মানুহৰ ওচৰলৈকে পঠিয়াবলৈ পাৰোঁ। চ' সেইটোৱে আৰু মানে নিজৰ ছাৰাউণ্ডিং দেখি পেলাই আইডিয়াটো অহা বুলি ক'ব পাৰোঁ। যিহেতু বঙাইগাঁওবাসীৰ ৰাইজে নাজানে যে কি কয় দ্য ছেভেন ষ্ট্ৰিং চিনেমাখনৰ বিষয়বস্তুটো কেনেকুৱা, চ' মই বিচাৰোঁ যে থুলমূলকৈ বিষয়বস্তুটোৰ বিষয়ে যদি তুমি অকণমান জনাই দিয়া। চ' মই কাহিনীটো অলপমান কৈ দিছোঁ অলপমান। চ' ছোৱালী এজনী থাকে 25 ইয়াৰ্চমানৰ ডাঙৰ ছোৱালী এজনী, নিজৰ ঘৰলৈ গাঁৱলৈকে 12 বছৰ পিছত ঘূৰি আহে। প্ৰথমতে 12 বছৰলৈকে তাই তাতে থাকে, কিন্তু তাই মুম্বাইলৈকে শ্বিফ্ট হয় কাৰণ তাইৰ দেউতা ট্ৰান্সফাৰ হয়, তাই তাতে শ্বিফ্ট হয়, মাকৰ লগত গোটেই ফেমিলি শ্বিফ্ট হয়। 12 বছৰ পিছত তাই নিজৰ পুৰণা গাঁওখনলৈকে ঘূৰি আহে। সেই গাঁওখনত কিন্তু তাই যেতিয়া সৰু আছিলে তাই নিজতকৈ বহুত ডাঙৰ মানুহ এজনৰ প্ৰতি আকৰ্ষিত হৈছিলে। তাইৰ যোন ভায়লিন টিচাৰ আছিলে তাইৰ ভাল লগা আৰম্ভ হৈছিলে যে তাই সৰু আছিলে, আৰু ঘূৰি অহাৰ পিছত সেইবোৰ তাই আকৌ মনত অহা আৰম্ভ হয়। আৰু ঘূৰি অহাৰ পিছত সবতকৈ ইণ্টাৰেষ্টিং পাৱাৰ বস্তুটো মানে মই যেতিয়া ষ্টৰিটো ফাৰ্ষ্ট ভাবিছিলোঁ সেইটো টপিকে সবতকৈ প্ৰথমতে আহিছিলে কিন্তু মোৰ মাইণ্ডত, যে এটা ঘৰ হ'ব য'ত ঘৰত বহুত মানুহ গৈ পেলাই কথা পাতে, মানে ছেল্ফ হেল্প গ্ৰুপৰ নিচিনা কথা এটা। চ' তাই গাঁৱত যেতিয়া ঘূৰি আহে তেনেকুৱা এটা ঘৰ বিচাৰি পায় য'ত মানে বহুত চিনাকি অচিনাকি মানুহে গৈ পেলাই কথা পাতে। চ' তাইৰ মানে কিউৰিয়াচিটিটো বাঢ়ে আৰু কি এই বস্তুটো হয় কি, ঘৰটোত গৈ মানুহে কি কথা পাতেনো কি বস্তু হয়। চ' আইডিয়াটো ষ্টাৰ্ট হওঁতে প্ৰথম সেইটো ষ্টাৰ্ট হৈছিলে, দেন বহুত বস্তু সোমালে। চ' সেইটোৱে সেইটোৱে বেচিকেলি চৰিটো হ'লে ঘৰটো আৰু তাইৰ চাইল্ডহুডত যি হৈছে তাইৰ লগত সেইটো মিক্স কৰিয়ে কিবা এটা কৰিবলৈ চেষ্টা কৰিছোঁ আৰু। মই আব্বাই বেছি ভালকৈ ক'ব পাৰিব, মই বুজাওঁতে অলপমান প্ৰব্লেম হয়। তাইক য'তে ত'তে যেতিয়া তাইক গল্পটোৰ কথা সোধে উল্টা চিধাকৈ উল্টা পাল্টাকৈ কিবা কিবি কৈ থাকে, নিজে লিখা বাকী কথা বঢ়িয়াকৈ ক'ব, গম পাইছোঁ গল্পৰ কথা কওঁতে তুমি কিয় খেলি মেলিকৈ কোৱা মানে মোৰ অলপ প্ৰব্লেম হয় ক'বলৈ। মই চিনেমাখন লিখোঁতে মই মানে এটা এটা লাইনত লিখা নাই, মই মানে ফ্লাছ বেক ফাৰ্ষ্ট আহে দেন ক্লাইমেক্স মানে চব মিক্স কৰি নন লিনিয়াৰ প্ৰচেছত লিখিছে, আৰু সেইটোৱে মই ভাবোঁ যে প্লাছ পইণ্ট এটা। আগৰ দিনত এটা এখন দেশত এজন ৰজা আছিল, ৰজাৰ দুগৰাকী ৰাণী আছিল, এগৰাকী লাগি আনগৰাকী এলাগি, আগত এনেকুৱা পেটাৰ্ণ আছিল। আজিকালি ঘপকে নাই, আজিকালি এনেকুৱা হয় ৰজা ঘপক উজুতি খাই পৰিলে নহয় কোনে, ৰজাই ৰজা ভাবি আছিল কিবা মাজত অৰ্থৰ পৰা আৰম্ভ হয় আৰু নন লিনিয়াৰ কাৰবাৰ নহয়, গতিকে কথন শৈলী গল্প কোৱাৰ ধৰণটো সলনি হৈছে। গতিকে আজিৰ জেনেৰেশ্যনটো আৰু আগৰ দিনত গান চাওঁতে এই গানটোৰ মাজতে ড্ৰেছ চেঞ্জ কৰিছে এইটো ভুল হৈছে ভুল হৈছে, আজিকালি গানটো ক'ত ড্ৰেছ চেঞ্জ হয় ক'ত চেঞ্জ হয় কোনো নাভাবে, কাৰণ একচেপ্টেড মানে একচেপ্ট কৰি লৈছোঁ যে আজিকালি ৰিদম স্কেটাৰ্ড হয়, আজিকালি ৰিলেশ্যনশ্বিপ স্কেটাৰ্ড হ'ল, আগৰ দিনত প্ৰেম কৰিছিল মানে বিয়া কৰাব লাগিব, আজিকালি নট নেচেচাৰী, বুজানে কথাটো। আজিকালি বহুত কনচেপ্ট, প্ৰেমৰ কনচেপ্ট সলনি হৈছে, সংসাৰৰ কনচেপ্ট সলনি হৈছে, আজিকালি যদি এই ঘৈণীয়ে ভাত বনোৱা নাই হে ঘৈণীয়ে কাম কৰা নাই আজিকালি কোনো ক'ব নোৱাৰে, ইটছ আণ্ডাৰষ্টেণ্ডিং, ঘৈণীতকৈ গিৰিয়েকে বেছি পাকঘৰৰ কাম জানিব পাৰে, এইটো কোনো দুইজনে চাকৰি কৰিব পাৰে, গোটেই সময়ে সময়ে ৰূপ সলনি হৈ গৈছে নহয়, ৰিদম সলনি হৈ গৈছে, গতিকে তাকে ভাবিছোঁ কথা কোৱাৰ পেটাৰ্ণ হৈছে, ষ্টৰী সলনি হৈছে। মই আৰু এটা কথা সুধিব বিচাৰিছোঁ বৰ্ষাক, দ্য ছেভেন ষ্ট্ৰিং ইমান ধুনীয়া নাম, নামটো ষ্টৰিটো যেতিয়া ভাবি আছিলে তেতিয়াই নামটো মনলৈ আহিছিলে নে পিছত মানে কেনেকৈ আহিলে? এবাৰতো ষ্টৰিটো হোৱাৰ পিছত আমি বহি পেলাই মোৰ চাগে ভালকৈ মনতো নাই আছিলে কি হৈছিলে প্ৰচেছটো কমপ্লিটলি, কিন্তু বহি পেলাই এগাল ষ্টৰিৰ নাম ভাবি আছিলোঁ, ভাবি থাকোঁতে এটা নাম আহিলে, সেইটো হ'ল দ্য ছেভেন ষ্ট্ৰিং অফ এ ভায়লিন, কাৰণ ভায়লিনটো যিহেতু আছিলে, ভায়লিন টিচাৰ আছিলে, চ' ভাবিলোঁ ভায়লিনটো যিহেতু এজনী সৰু ছোৱালী তাই কৈছে এইটো 13 বছৰীয়া ছোৱালী এজনী তাই যি ভায়লিন শিকিব খোজে, ভায়লিনৰ টিচাৰ হ'ল 32 বছৰ 32 না 32 মানে তাই 13 বছৰ বয়স, তাই 32 এজ 31 32, সৰু ছোৱালী এজনী ডাঙৰ মানুহৰ প্ৰতি আকৰ্ষিত হয়, আকৰ্ষিত হোৱাৰ পাছত এই সৰু ছোৱালীজনী যেতিয়া ডাঙৰ হয় তাৰ ভিতৰত তাইৰ মনৰ যি যন্ত্ৰণা, তাৰ হতাশা, সেইবিলাকৰ কাহিনী, যিহেতু মেইন এটা টিচাৰ আৰু ষ্টুডেণ্টৰ মাজত থাকিল ভায়লিন, ভায়লিনত তাৰ থাকে সাধাৰণতে 4ডাল, কিছুমান ভায়লিনৰ 5ডাল, কিছুমানৰ আকৌ 6ডালো থাকে, হোৱাট ইজ দ্য তাৰমানে 7 নম্বৰ কি, 7 নম্বৰ কি তাই ক'ব? 7 নম্বৰটো যেনেকৈ আমাৰ 7 নম্বৰটো এটা ইমাজিনেশ্যন হ'ব নহ'লে ইলিউজন হ'ব। চ' এতিয়া ছোৱালীজনীক যোনটো মেইন কেৰেক্টাৰটোৰ ৰোলটোৰ নাম হ'ল নিষ্ঠা কাশ্যপ, চ' 7 ষ্ট্ৰিং হ'ব তাইৰ কাৰণে, 7 ষ্ট্ৰিংটো কি হয় তাইৰ ইমাজিনেশ্যনটো কি হয় তাইৰ কাৰণে, ইলিউজনটো কি হয়,
আৰু এটো সব সাবজেক্টিভ হ'ব পাৰে, সবৰে বেলেগ বেলেগ মিনিং দিব পাৰে, সেইটো মোৰ মিনিং আছিলে। আৰু চিনেমাখনত থাকি ইমান এভিডেণ্টলি এনেকৈ নাই কি ছেভেন ষ্ট্ৰিঙৰ মানে এইটোৱে হয় বুলি, এইটো সবেই নিজৰ মতে ভাবিব পাৰে এইটো কিয় ইয়াৰ মিনিংটো কি হয়, এইটো সব ছাবজেক্টিভলি চেঞ্জ হ'ব পাৰে, সেইটোৱে বহুত ছাবজেক্টিভ হয় আৰু, সেইটোৱে মই ক'ব বিচাৰিছোঁ আৰু। চ' ইমান ধুনীয়া নাম, ইমান ধুনীয়া কনচেপ্ট আৰু ছাৰ জড়িত হৈ আছে। আজি একচুৱেলি মোৰ আঁঠু কপি আছে, হাত কপি আছে, মানে ছাৰৰ নাটক সৰুৰ পৰা চাইয়ে ডাঙৰ হোৱা, আমি ছাৰৰ নাটক চাইয়ে মানে কি কয় ডাঙৰ হোৱা আৰু অভিনয়ৰ প্ৰতি মানে আকৰ্ষণ হোৱা, আৰু কি ক'ম আৰু মোৰ জীৱনৰ মানে ফিল্ম স্কুলৰ পৰা পাছ আউট হোৱাৰ পিছত জীৱনৰ প্ৰথম চিনেমাখনে ছাৰৰ লগত কৰিছোঁ, কানিন। কানিনত মই সহপৰিচালক হিচাপে আছিলোঁ। দেউতাক জীয়েকৰ চিনেমা, মাকো আছে, ভণ্টিও আছে, এখন পুৰা মানে গোটেই গোটেই কুকুৰটো আছে, তাৰমানে গোটেই ঘৰখন জড়িত হৈ থকা এখন চিনেমা দিনে ৰাতি আপোনালোকে কষ্ট কৰিছে। ভাত কোনে বনাইছিলে ঘৰত? ভাত কোনে বনোৱাৰ, ভাত মোৰ নাটকৰ টীমৰ ল'ৰা ছোৱালীয়ে বনাইছে। এইখন মানে কি মোৰ মানে পৰিয়াল কেন্দ্ৰিক চিনেমা, এখন কেনেকুৱা পৰিয়াল, মোৰ নাটকৰ পৰিয়ালে পৰিয়াল আচলতে। ছিগালৰ মোৰ নাটকৰ দলৰ যিমানবোৰ ল'ৰা ছোৱালী আছে নাটকৰ ছবিখনত, য'ত যাক যাক লাগে চবে লৈছে, যাক যাক লগা নাই, কোনোবাই ৰান্ধনি হৈছে, কোনোবাই ড্ৰাইভাৰ হৈছে, বুজানে, কোনোবাই মেকআপৰ কাম, গতিকে মিলিজুলি কৰিছোঁ। গতিকে সেইকাৰণে কৈছোঁ, নহ'লে মোৰ চিনেমা বনোৱাৰ পইচা মোৰ নাই। এই মিলিজুলি এতিয়া পাপন জুবিন থৰিনে তেওঁলোকে পইচা লৈছে, বিনা পইচা কৰিছে। গতিকে আৰু প্ৰথমবাৰ মই মিউজিকো কৰিছোঁ, আগতে মই নাটকত মিউজিক কৰোঁ, এইবাৰ প্ৰথমবাৰ মই মিউজিকৰ কাম কৰিছোঁ, চিনেমাত মিউজিকৰ কাম প্ৰথম কৰিছোঁ। এটা গান পাপনে গাইছে, জুবিনে গাইছে, দীক্ষু, দীক্ষুৱে যিটো গান গাইছে সেইটো গানৰ কম্পজিশ্যনকে তাই কৰা, এটা গান কম্পজিশ্যন তাই কৰা, তাই ভায়লিনো বজায় বা কিয় কৰে, কম্পজো কৰে, আমাৰ ঘৰত মানে চবে চলে, ঘৰত চেষ্টা কৰোঁ চবে, মই নিজৰে চিনেমা মানে কি আৰু এক্সপেৰিমেণ্ট কৰাৰ কি আপত্তি আছে নহয় জানো। এতিয়া যিহেতু গোটেই পৰিয়ালটো চিনেমাখনত ব্যস্ত হৈ আছিলে, মা দেউতা দুই ভনীয়ে দুই ছোৱালী, গতিকে এই ঘৰখনত যে কেতিয়াবা আমাৰ খুটি নাতি লাগে নহয়, লাগিছিলে নাই তুমি এনেকৈ নকৰিবাচোন, মই এনেকৈ কৰোঁ, আমাৰ গোটেই দিন, আমাৰ গোটেই দিনটো দেখোন তেনেকৈ থাকে, নাটক নাটক ওপৰত ষ্টুডিঅ' ৰিহাৰ্চেল, আমাৰ কাৰণে নতুন নাছিল একো, মানে যেতিয়া শ্বুট হৈ থাকে, চাপ'জ বৰ্ষাৰ কিবা এটা চিন আছে, আপুনি আছে, মাক আছে, এতিয়া দেখা পাব মানে এটা দুটা ল'ৰা ছোৱালী স্কুলত যায় ধৰক, বিৰাট ফূৰ্তি থাকে যে মাক দেউতাকে সিহঁতৰ এটিটিউডটো বেলেগ হৈ যায় নহয় ন, এই গোটেই পৰিয়ালটো থাকে, কিবা তেনেকুৱা হৈছিলে নেকি, দেউতাহে মাহে এইৰ লগত বেছি হোৱা নাই, কাৰণ এই ষ্টৰী তাই নিজে লিখিছে, কাহিনীতে তাক বেছি বুজাব লগা হোৱা নাই, অলপ মাজে মাজে দুই এটা এইটো নালাগে, তাৰপিছত এইটো মই এনেকৈ ভাবিছোঁ বুলি কয়, মই যে তই ভাবিলেও নহ'ব নহয় দেখাত নহয় কোন ফ্ৰেমত কেনেকুৱা লাগিছে সেইটো কথা, সেই একে কথা ভাগিৰীতিৰ লগততো জোৰে এবাৰ ডাঙৰ কাজিয়াই লাগি গ'ল, একদম আহি কান্দি বুজিছে, এইটো লাউড লাগিছে, কয় এইটো মোৰ ভাল হোৱা নাই আৰ্টৰ শ্বট, মই যে এইটো শ্বট ঠিকে আছে, তেওঁ আৰু এটা দিব খুজিলে, এই সৰু সৰু ক্ৰিয়েটিভ কাজিয়াটো অনবৰত লাগিয়ে থাকে, অন্য আৰু ঘৰুৱা কাজিয়াটো আছে, ঘৰুৱা কাজিয়া মেক্সিমাম এইবিলাক ৰিলেটেডে হয়, সিহঁতৰ বেলেগ পাৰ্চনেল বেলেগ একো কাজিয়া নহয়, সদায় নাটক লৈয়ে কাজিয়া হ'ব, মানে তোমাৰ টপ তোমাৰ আইডিয়াটো মোৰ ভাল লগা নাই, মোৰ আইডিয়াটো তোমাৰ ভাল লগা নাই, এনেকৈ মানে এইবিলাক ৰিলেটেডে হয়, আৰু এটা ঘৰত যে দুজন বা তিনিজনৰ চবৰে যেন এটাই পাৰ্চপেক্টিভ হ'ব লাগে তাতো নিয়ম নাই না, স্পেচিয়েলি ক্ৰিয়েটিভ ফিল্ডতো হ'বও নালাগে, মানে প্ৰডাক্টিভ কাজিয়া, অঁ প্ৰডাক্টিভ কাজিয়া, প্ৰডাক্টিভ আৰু ফোনতো লাগে, হৈয়ে থাকে, বেছি ডিটেইলছত নাযাওঁ। চিনেমাখনত ৰাহুল গৌতম শৰ্মা আছে, ৰাহুল গৌতম শৰ্মা আছে, ৰাহুল গৌতম শৰ্মাক সকলোৱে চিনি পায়, বহুত ভাল অভিনেতা, তাৰ বিষয়ে কি ক'ম, সিয়া মাল্টি টেলেণ্টেড আৰু। তাৰপিছত মই চিনি পাওঁ দিৱস আছে, বহুত ভাল এক্টৰ, আমি একেলগে কাম কৰিছোঁ, নাটক কৰিছোঁ, আপোনালোকে চিনেমাখনত দেখিব, দিৱস আছে, প্ৰশান্ত আছে, প্ৰশান্ত বহুত ভাল অভিনেতা, আৰু চিনেমাখনত পূৰ্ণিমা বাইদেউ আছে, বিহাইণ্ড দ্য কেমেৰা আৰু অন কেমেৰা কোন কোন আছে মই এবাৰ যদি মানে গোটেই টীমটো যিহেতু নাই আৰু মোৰ যোন সৰুকাল কৰিছিলে তাইৰ নাম গুণগুণ, তাইও আছে, তাই বৰপেটাৰ হয় ন, বৰপেটাৰ হয় তাই, তাইও বিৰাট ধুনীয়া কৰিছে, বহুত ভাল এক্টিং কৰিছে, আৰু তাই বোলে এইটো ফাৰ্ষ্ট টাইম কৰি আছে চিনেমা বোলে, কিন্তু চালে নালাগে তাই ফাৰ্ষ্ট টাইম কৰা বুলি, কাৰণ তাই ইমান ধুনীয়া, ইমান নেচাৰেলি কৰিছে, আৰু মই নিজৰ বুলি নকওঁ, বাকী চবৰে মই নিজৰ কথা নকওঁ, আৰু এজন অভিনেতা আছে দিনেশ কাকতি নাম, হ্যাঁ সেইটোৱে মই কওঁ, অসমৰ অসমৰ বহুতে নাজানে যে ইমান ৰিয়েলিষ্টিক এক্টৰ এজন আছে দিনেশ কাকতি নগাঁৱৰ, কাৰণ সাধাৰণ আপোনাৰ আমাৰ চিনেমাৰ এটা সম্পদ মই কৈ দিছোঁ দেই, অহা 2 তাৰিখে 2 ডিচেম্বৰত আমি চিনেমা হিট হয় ফ্লপ হয় মানুহে কি কয় নকয় নাজানো, কিন্তু এটা এটা আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ, আমাৰ চিনেমাত এ টু জেড সকলো এক্টৰে কথা পাতিছে, পৰিস্থিতিক উদ্ঘাটন কৰিছে, অভিনয় কোনো কৰা নাই, বুজা পাইছেনে, নহ'লে অতি নাটকীয়তাই আমাক বহুত সঁচাকৈ বেয়াকৈ চুই গৈছে, কিন্তু মই ভাবোঁ যে ৰিয়েলিজিমৰ চূড়ান্ত এটা আমি এটা সম্পদত সম্পদশালী মানে ঐশ্বৰ্যশালী আমি যিটো অভিনয়,
আমাক এ টু জেড এম যেনেকুৱা ক'লে বৰপেটা ছোৱালী যে ভাল কৰিছে, ডক্টৰ জয়ন্ত দাসে ভাল কৰিছে, জিলমিল কুণাল শৰ্মা যিয়ে মেইন ৰোল কৰিছে টিচাৰ ৰোল কৰিছে, পোষ্টাৰত আছে যে কুণাল শৰ্মা দুৰ্বাৰ অভিনেতা এজন, তেনেকুৱা তাৰপিছত তাৰপিছত দিনেশ কাকতিৰ কথা ক'লোঁ, জয়ন্ত দাস, জিলমিল হাজৰিকা বঢ়িয়া কৰিছে, কাৰ কথা ক'ম, এইটো সৰু সৰু এক্টৰবিলাকক আমি নাজানো, হয়তো আমাৰ স্কুলিং একে হ'ল নেকি ছিগালৰ চিনেমাৰ শ্বুট হৈ আছে টাইপটো নালাগিলে মোৰ, মানে অঁ শ্বুটিংটো হৈ আছে গম পোৱা যায়, বাট দেন বেক মানে অফ ষ্টে অফ স্ক্ৰীনো ভাল লাগি থাকে, জমি থাকে গোটেই সময়, দেন আকৌ কিবা আমি স্কুটি চলাব গুচি গৈছোঁ মাজতে, গৰু চৰু আহি গৈছে ৰাস্তাত মাজতে, হাতী চাতি ওলাই গৈছে, চ' বহুত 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 ভাল ভাল ষ্টৰিজ আছে আৰু তেনেকৈ ক'লোৱে মিউজিক ভাল হৈছে কৈছে সুজিত বৰা কালাৰ কৰিছে, আমাৰ জ্যোতিষ চাউণ্ডৰ কাম জ্যোতিষ আমি কৰিছো, কৰিঅগ্ৰাফী উদয় এৱাৰ্ডো পাইছে, এটা গানৰ কৰিঅগ্ৰাফী আছিলে যিটো গান এই হিৰুদাৰ দুটা কবিতা মিলাই এই গানৰ কম্পজিশ্যনটো তাৰ আছিলে, গতিকে মোটামুটি চববিলাক আৰু ঘৰুৱা প্ৰডাকশ্যন, এইটো ঘৰুৱাই, এতিয়া জুবিন পাপন আমাৰ ঘৰুৱা হিচাপে কাম কৰিছে, কাৰণ সৰুৰ পৰা তেওঁলোকক জানো আমি। উই শ্বুড ছাপোৰ্ট গুড চিনেমা, ভাল ভাল পৰিচালকৰ ভাল ভাল চিনেমা চাওক, ছাৰৰ কথা সকলোৱে জানে, আৰু বৰ্ষাক মই পাৰ্চনেলি চিনি নাপালেও মই তাক ফ'ল' কৰি থাকোঁ, আৰু মই যিহেতু গুৱাহাটীতে থাকোঁ, চ' মানে ইহঁতৰ কাম মই চাই থাকোঁ, তো আহক আপোনালোকে সকলোৱে ডেটটো মনত ৰাখিব, 2 ডিচেম্বৰ বঙাইগাঁও চিনেমা হললৈ আহক, দুখনকৈ চিনেমা হল আছে, দুখনকৈ চিনেমা হলতে লাগিব আৰু চিনেমাখন উপভোগ কৰক। এটি স্পৰ্শকাতৰ বিষয়, সেই বিষয়টি মই বিচাৰোঁ প্ৰচাৰ হওক, মই বুলি নহয় প্ৰত্যেকেই বিচাৰিব, কিছু আওকাণ কৰে, কিছু অভিভাৱকেও হয়তো আওকাণ কৰে, কিন্তু সেই মনৰ মাজত লুকাই থকা সেই কথাবোৰ আজি বৰ্ষা বাহাৰে লৈ আহিছে, সকলোৰে বাবে বাহাৰ ওলাই লৈ আহিছে, সেই স্পৰ্শকাতৰ বিষয় আমি চিঞৰি ফুৰিলেও মানুহে নুশুনে, ভিতৰত কিছু কোণত থাকি যায় তেনে কথা, গতিকে আহকচোন চিনেমাখন চাওঁ আৰু সকলোৱে মিলি বুজি উঠোঁ এই নতুন প্ৰজন্মক, নতুন চামক। ধন্যবাদ জনাইছোঁ বঙাইগাঁও টাইমছৰ হৈ মই তৰালী উপাধ্যায়। Thank you.